দেরগাঁও ট্রেজেডি। অভিহত ঘটনার তিনদিন পার হল, আজিও শোকত ডুবি আছে গোলাঘাটের বসাবরলুয়া গাঁও। ঘরে ঘরে কুলাই বাঁচিয়ে নধরা দুখর ন ন কাহিনী। দুর্ঘটনার তিনদিনের পিছতো মৃতকর কর্ম সম্পাদন করবা নাই বহু মৃতকর পরিয়ালে। এই দুর্ঘটনাত মৃত্যু ঘটিছিল বসাবরলুয়া গাঁওয়ার নিবাসী দুলচন্দ্র শইকীয়ার পত্নী পিঙ্কি শইকীয়া আর কন্যা নিহারিকা শইকীয়ার। এতিয়াও চিকিৎসালয়ত চিকিৎসাধীন হয়ে আছে আন এগারী কন্যা দীপ্তি শইকীয়া। যোৱাজন গুছি গল, কিন্তু জীৱনেৰে যুঁজ দি থকা কন্যা দীপ্তিক সুস্থ কৰি তুলিবলৈ এতিয়া চিকিৎসালয়ত পৰ দিবলগীয়া হৈছে পিতৃ দুলচন্দ্র শইকীয়াই, যাৰ বাবে দুৰ্ঘটনাত মৃত্যু হাবতি লোৱা পত্নী আৰু কন্যাৰ মৃতকৰ কৰ্ম সম্পাদন কৰিব পৰা নাই দুলচন্দ্ৰ শইকীয়াই। এতিয়া দুলচন্দ্ৰ শইকীয়াৰ বাসগৃহত বিৰাজ কৰিছে নিমাওমাও পৰিৱেশ। ইফালে এক হৃদয় বিদাৰক পৰিৱেশত নাতিনীয়েকৰ তিলনি সম্পন্ন কৰিবলগীয়া হল ককাকে। কান্দি কান্দি তিলনীৰ কৰ্ম সম্পাদন কৰি আৱেগিক হৈ পৰিল ককাক সোণাৰাম বৰা। দেৰগাঁৱৰ দুৰ্ঘটনাটোত সোণাৰাম বৰুৱাই হেৰুৱাবলগীয়া হল ভতিজাক নিত্যানন্দ বৰা, নাতিনীয়েক প্ৰিন্সিপিয়া বৰা আৰু পাপৰি বৰাক। তিনিওৰে তিলনি কৰ্ম সম্পাদন কৰি শোকত কাতৰ হৈ পৰিল ককাকগৰাকী। যে নাতিৰ কৰ্মকাণ্ডখিনি আমি ককাকহঁতে বা বৰদেউতাকহঁতে দেউতাকহঁতে কৰিবলগীয়া হৈছে, সেইটোতে আমি বৰ মৰ্মাহত হৈছোঁ। আৰু মৰ্মাহত হৈ আমাৰ মুখৰ বাক শক্তি প্ৰকাশ কৰিবৰ কাৰণে আমি অপাৰক। ইফালে এনে এক দুখদায়ক পৰিস্থিতিৰ মাজতেই বসাবৰলুৱা গাঁওখনৰ মুৰব্বীয়ে সকলোৰে আদ্যশ্ৰাদ্ধ একেলগে অনুষ্ঠিত কৰাৰ কথা উল্লেখ কৰিলে। ইফালে মৃতকৰ পৰিয়ালকেইটাক এতিয়া সহায়ৰ হাত আগবঢ়াইছে কাষৰীয়া গাঁৱৰ যুৱকসকলে। এই দুৰ্ঘটনাৰ পিছতেই বসাবৰলুৱা গাঁৱত একেলগে দাহ হৈছিল এঘাৰখনকৈ চিতা। গাঁওবাসীয়ে মিলিজুলি সম্পন্ন কৰিছিল আটাইকেইগৰাকীৰে সৎকাৰ কৰ্ম। ইয়াৰ পিছতেই এক নিমাওমাও পৰিৱেশৰ মাজত শুকুৰবাৰে গাঁৱৰ ৰাইজে সমূহীয়াকৈ সম্পন্ন কৰিলে তিনিদিনীয়া কৰ্ম। এই সময়ছোৱাত সকলোৰে চকুত বিৰিঙি উঠিল কেৱল চকুপানী। গোলাঘাটৰ পৰা ইউনুচালীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দেৰগাঁও ট্ৰেজেডি। অভিহত ঘটনাৰ তিনিদিন পাৰ হল, আজিও শোকত ডুবি আছে গোলাঘাটৰ বসাবৰলুৱা গাঁও। ঘৰে ঘৰে কুলাই বাঁচিয়ে নধৰা দুখৰ ন ন কাহিনী। দুৰ্ঘটনাৰ তিনিদিনৰ পিছতো মৃতকৰ কৰ্ম সম্পাদন কৰিব পৰা নাই বহু মৃতকৰ পৰিয়ালে। এই দুৰ্ঘটনাটোত মৃত্যু ঘটিছিল বসাবৰলুৱা গাঁৱৰ নিবাসী দুলচন্দ্ৰ শইকীয়াৰ পত্নী পিঙ্কি শইকীয়া আৰু কন্যা নিহাৰিকা শইকীয়াৰ। এতিয়াও চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আন এগৰাকী কন্যা দীপ্তি শইকীয়া। যোৱাজন গুচি গল, কিন্তু জীৱনেৰে যুঁজ দি থকা কন্যা দীপ্তিক সুস্থ কৰি তুলিবলৈ এতিয়া চিকিৎসালয়ত পৰ দিবলগীয়া হৈছে পিতৃ দুলচন্দ্ৰ শইকীয়াই, যাৰ বাবে দুৰ্ঘটনাটোত মৃত্যু হাবতি লোৱা পত্নী আৰু কন্যাৰ মৃতকৰ কৰ্ম সম্পাদন কৰিব পৰা নাই দুলচন্দ্ৰ শইকীয়াই। এতিয়া দুলচন্দ্ৰ শইকীয়াৰ বাসগৃহত বিৰাজ কৰিছে নিমাওমাও পৰিৱেশ। ইফালে এক হৃদয় বিদাৰক পৰিৱেশত নাতিনীয়েকৰ তিলনি সম্পন্ন কৰিবলগীয়া হল ককাকে। কান্দি কান্দি তিলনিৰ কৰ্ম সম্পাদন কৰি আৱেগিক হৈ পৰিল ককাক সোণাৰাম বৰা। দেৰগাঁৱৰ দুৰ্ঘটনাটোত সোণাৰাম বৰুৱাই হেৰুৱাবলগীয়া হল ভতিজাক নিত্যানন্দ বৰা, নাতিনীয়েক প্ৰিন্সিপিয়া বৰা আৰু পাপৰি বৰাক। তিনিওৰে তিলনি কৰ্ম সম্পাদন কৰি শোকত কাতৰ হৈ পৰিল ককাকগৰাকী। যে নাতিৰ কৰ্মকাণ্ডখিনি আমি ককাকহঁতে বা বৰদেউতাকহঁতে দেউতাকহঁতে কৰিবলগীয়া হৈছে, সেইটোতে আমি বৰ মৰ্মাহত হৈছোঁ। আৰু মৰ্মাহত হৈ আমাৰ মুখৰ বাক শক্তি প্ৰকাশ কৰিবৰ কাৰণে আমি অপাৰক। ইফালে এনে এক দুখদায়ক পৰিস্থিতিৰ মাজতেই বসাবৰলুৱা গাঁওখনৰ মুৰব্বীয়ে সকলোৰে আদ্যশ্ৰাদ্ধ একেলগে অনুষ্ঠিত কৰাৰ কথা উল্লেখ কৰিলে। ইফালে মৃতকৰ পৰিয়ালকেইটাক এতিয়া সহায়ৰ হাত আগবঢ়াইছে কাষৰীয়া গাঁৱৰ যুৱকসকলে। এই দুৰ্ঘটনাৰ পিছতেই বসাবৰলুৱা গাঁৱত একেলগে দাহ হৈছিল এঘাৰখনকৈ চিতা। গাঁওবাসীয়ে মিলিজুলি সম্পন্ন কৰিছিল আটাইকেইগৰাকীৰে সৎকাৰ কৰ্ম। ইয়াৰ পিছতেই এক নিমাওমাও পৰিৱেশৰ মাজত শুকুৰবাৰে গাঁৱৰ ৰাইজে
সমূহীয়াকৈ সম্পন্ন কৰিলে তিনিদিনীয়া কৰ্ম। এই সময়ছোৱাত সকলোৰে চকুত বিৰিঙি উঠিল কেৱল চকুপানী। গোলাঘাটৰ পৰা ইউনুচালীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।